ব্লাউজটো চিলালে পিন্ধিলে কাণখন পৰি যায় এইটো বহুতৰে ডাঙৰ এটা কমন প্ৰব্লেম ব্লাউজ চিলোৱাসকলৰ আজি এইটো ব্লাউজ ষ্টুডেণ্টেই চিলাইছিল কাটি নতুন আৰু এইখিনি মানে এইখিনি পৰ্যায় পাইছিল আৰু মই বোলো এইখিনি মই দেখুৱাই দিওঁ বাৰু কাৰণ বহুতে এই সমস্যাটোৰে জৰ্জৰিত গতিকে চাব বহুতে এনেকৈ কাটি পেলাই ডাইৰেক্ট এনেকেই চিলাই দিয়ে বেঁকাটো তাৰমানে যেনেকৈ কটা আছে আমি আধা ইঞ্চিটো যেনেকৈ লওঁ সেই হিচাপতে বেঁকাকৈ চিলাই দিয়ে কিন্তু সেইটো কথা নহয় মই যেনেকৈ দেখাই দিছোঁ চাব কাৰণ আমাৰ সেই অংশটো অকণমান বহল অংশ গম পাইছেই বেকাকৈ দিয়াৰ লগে লগে গতিকে সেই ঠাইখিনি আপোনাৰ হুলোকা টাইপৰ হৈ থাকে মানে লোজ হৈ থাকে যদি আমি তেনেকৈ দি দিওঁ তেতিয়াহ'লে সেই লুজটোৰ বাবে নামি নামি আহে গতিকে মই যেনেকৈ দেখাই দিছোঁ এই ধৰণে আপোনালোকে জইন লগাব হাতখন লগোৱাটো মই দেখাই দিম ৰ'ব এইয়া আনখন হাততো লক্ষ্য কৰিব চাব এয়া এটা চাইডৰ হৈ গ'ল আৰু এইখন হাততো চাব এনেকৈ লৈ মই সেইবাবে ওচৰৰ পৰা দেখাই দিছোঁ এনেকৈ ল'ব লৈ পেলাই এইয়া এটা ছাইড আমাৰ ইতিমধ্যে থাকেই ধুনীয়াকৈ হিচাপত এনেকৈ দিব সন্মুখৰ পৰা আধা ইঞ্চিতকৈ অকণমান কম লৈ এনেকৈ চিলাই দিব তেতিয়া আপোনালোকৰ কোনো কাৰণত কাণখনৰ পৰা নামি নাহে ব্লাউজটো যিসকলৰ সেই সমস্যাটো আছে এনেকৈ চিলাই পেলাই মোক দেখুৱাব বা আপোনালোকে জনাবচোন এই সমস্যাটো কোনো পাইছে নেকি এইয়া এতিয়া হাতখন লগাইও দেখুৱাম ব্লাউজ নিচিলোৱাসকলেও উপকৃত হ'ব কাৰণ বহুতৰে কুৰ্তি বা তেনেকৈ হাতখন য'ত আপোনাৰ লগাব লগা থাকে খুলি পেলাই আহে তেওঁলোকে হাতখন এই পদ্ধতিৰে লগাব বহুতে এটা ছাইডৰ পৰা হাতখন লগাই লগালে হাতখন পাৰফেক্ট নহয় কাৰণ সেইটো যিহেতু হাত লগোৱা নিয়ম নহয় প্ৰথমতে এনেকৈ সোঁ মাজেৰে চিন এটা দি ল'ব সোঁ মাজেৰে দুবাছ কৰি পেলাই চিনটো দি মাজৰ পৰা চিলাব এইয়া এনেকৈ যেনেকৈ মই দেখাইছোঁ মাজৰ পৰা এনেকৈ চিলাব আৰু ডিচটেঞ্চবোৰ ৰাখিব লাগে সদায় ডিচটেঞ্চ ৰাখিব আধা ইঞ্চিতকৈ অকণমান কম কম ডিচটেঞ্চত চিলাব কাৰণ কিয় জানেনে ডিচটেঞ্চ নাৰাখিলে আপোনাৰ কাপোৰটো ফাহি যোৱাৰ চাঞ্চ থাকে বহুতে বহুত মূৰেৰে চিলাই দিয়ে আৰু পিছত ফাহি যায় কিছুমানটো বহুত বেয়া কাপোৰ আহে এই পদ্ধতিৰে চিলাব আশা কৰোঁ বুজি পাইছে আৰু পাইপিং লগোৱাটো মই দেখাই দিম বাৰু ওচৰৰ পৰা পাইপিং লগোৱাটো বহুতে দেখুৱাব কৈছে এয়া আনখিনি চিলাওঁতেও আকৌ আধাতে যে আমি এৰিছিলোঁ মাজৰ সেই আধাৰ অকণমান ওপৰৰ পৰা আনিব ষ্টুডেণ্টগৰাকীয়ে কিবা কিবি কৈ আছিল মানে তেওঁ প্ৰথম চিলাইছে যে নতুনকৈ শিকিছে আৰু এইটো দ্বিতীয় নম্বৰ ব্লাউজ মানে নিজে কাট কৰি চিলোৱা এইখিনি মই ভিডিঅ'ত দেখুৱাই দিম বুলি ভাবি তেওঁকো দেখাই দিলোঁ বুজাই দিলোঁ কথাখিনি সেইটো কথা এনেকৈ তাৰপিছত মই ভাল ছাইডৰ পৰা এটা চিলাই মাৰি লওঁ মাৰি পেলাই ওলোটা ছাইডৰ পৰা লুটিয়াই দিলে খুব ধুনীয়া ফিনিচিং হয় আনখন হাতো ছেইম প্ৰচেছত চিলাম আপোনালোকে চাব আশা কৰোঁ বুজি পাইছে পুনৰ কি ভিডিঅ' লাগে জনাবচোন কাটিং ৰিলেটেড